আমাৰ অসমখনত কিবা এটা চলে বা নচলে সেইটো পিছৰ কথা, কিন্তু কোনোবা এজন ব্যক্তি যদি অলপ আগুৱাই যায় তেতিয়াহ'লে সেইটো এটা বস্তু চলিব, সেইটো হৈছে বিতৰ্ক, মানে কণ্ট্ৰভাৰ্চি, পুৰা চাৰিও দিশৰ পৰা কণ্ট্ৰভাৰ্চি আৰম্ভ কৰে। আৰে ভাই, কৰিশ্মা নাথ নাগৰা নাম কৰি পেলাই, কোন কৰিশ্মা নাথ আগতে আমি চিনিয়ে পোৱা নাছিলোঁ, আজি এসপ্তাহমানৰ পৰা ভাই ইউটিউব খুলিব নোৱাৰি, ফেচবুক খুলিব নোৱাৰি, ইনষ্টাগ্ৰাম খুলিব নোৱাৰি, কেৱল এটা এটা কিবা পে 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 কিবা এনেকুৱা এটা মিউজিক আহি আছে, আৰু সেইটোৰ ওপৰত খুব মানে ড্ৰেছ আপ কৰি পেলাই, আমাৰ অসমীয়া কালচাৰক ড্ৰেছ আপ কৰি পেলাই নাগাৰা নাম তাৰমানে চাৰিওপিনে একদম পুৰা ভাইৰেল আৰু। এতিয়া নিউজ চেনেলতো কিছুমানে পৰিৱেশন কৰিব মাতিছে, মানে চাৰিওপিনে ভাইৰেল। আজি এসপ্তাহ আগলৈকে ইয়াৰ কোন কৰিশ্মা নাথ আমি চিনি নাপাওঁ। এতিয়া কথাটো হৈছে, এতিয়া মই চাই আছোঁ, মই এই ভিডিঅ'টো বহুত খঙত বনাইছোঁ, মই এজন অসমৰ নাগৰিক হিচাপে, মই দৰ্শক হিচাপে এইখিনি কথা মই ক'ব বিচাৰিছোঁ, ঠিক আছে। আজিৰ তাৰিখত বহুতে ইনষ্টাগ্ৰামখন আপুনি চাওক, ইনষ্টাগ্ৰামৰ ৰীলবিলাক চাওক, আপোনাৰ লাজ লাগি যাব, আপুনি ফেমিলিৰ লগত আপুনি ইনষ্টাগ্ৰাম ৰীল চাব নোৱাৰে। কিছুমান ছোৱালীয়ে সেই অসমীয়া ছোৱালীয়ে কিছুমান কেনেকুৱা উল্টা পুল্টা ড্ৰেছ পিন্ধি, উল্টা পুল্টা ড্ৰেছ বুলি মই ইয়াৰ কাৰণে কৈছোঁ, কাৰণ অসমৰ যিখন এখন সংস্কৃতি, আমাৰ অসমীয়া সংস্কৃতিৰ বাহিৰত এটা নাম আছে, ঠিক আছে। মই কাৰো ড্ৰেছত জাজ কৰিব যোৱা নাই, কিন্তু কিছুমান অৰ্ধনগ্ন কাপোৰ পিন্ধি পেলাই ছ'চাইটিত কেৱল ভিউজ আৰু ছাবস্ক্ৰাইবাৰ মান কেইটামানৰ কাৰণে আমাৰ অসমীয়া কালচাৰটো কিছুমানে ফাল্টু আমি কৰি আছে, কিন্তু সেই দিশতো আজি কোনোৱে মাত মাতা নাই, আজি কোনোৱে মাত মাতা নাই। আজি কৰিশ্মা নাথে ইমান ধুনীয়া এটা অসমীয়া কালচাৰ নাগৰা নাম, যিটো আজিৰ প্ৰজন্মই, মই সঁচা কথা কৈছোঁ দেই, আজিৰ প্ৰজন্মখিনি ৱেষ্টাৰ্ণ দিশত ৱেষ্টাৰ্ণ কালচাৰটো বেছি ল'বলৈ লৈছে। আমাৰ অসমৰ কিছুমান লোকগীত হওক, অসমৰ কিছুমান বৰগীত হওক, কিছুমান আপুনি ইয়ং প্ৰজন্মক সোধক, নতুন প্ৰজন্মক সোধক, সিহঁতে সেইবিলাক মানে চিনিয়ে নাপাওঁ বুলি ক'ব। নাগৰা নাম আজিৰ তাৰিখত সোধকচোন, আমাৰ অসমীয়া যিখিনি ইয়ং প্ৰজন্ম আছে, কেইটাই নাগৰা নাম শুনি পাইছে? অপ্ৰিয় কথা কিন্তু সত্য কথা, মই যিখিনি সাউৰাউণ্ডিং দেখি আছোঁ, মই সেইখিনি কথা কৈছোঁ। এতিয়া যিটো পৰিপ্ৰেক্ষিতত ছ'চিয়েল মিডিয়াত মানে 100%ৰ ভিতৰত 60%-70% ছোৱালীয়ে সামান্য ভিউজ আৰু ছাবস্ক্ৰাইবাৰৰ কাৰণে অৰ্ধনগ্ন কাপোৰ পিন্ধি পেলাই ভিডিঅ' বনাই আছে, ৰীল বনাই আছে, শ্বৰ্ট ভিডিঅ' বনাই আছে, সেইবিলাকত মাত মাতিবলগীয়া কোনো আজিৰ তাৰিখত কোনো নাই। কিন্তু এই কৰিশ্মা নাথ নামৰ অসমীয়া ছোৱালীজনীয়ে ইমান ধুনীয়াকৈ অসমীয়া কি ধুনীয়া কৰি বা মেখেলা পিন্ধি পেলাই ইমান ধুনীয়াকৈ অসমৰ কালচাৰটোক আমাৰ আগুৱাই লৈ যাবৰ কাৰণে চেষ্টা কৰিছে। মই নাজানো, মোৰ ইমান নাগাৰ নামৰ প্ৰতি সিমান মই গোটেই কিবা বিশেষজ্ঞ নহয়, মই বাৰম্বাৰ কৈছোঁ, মই কোনো ইউটিউবাৰ হিচাপে বনোৱা নাই, মই এজন অসমৰ নাগৰিক হিচাপে বনাইছোঁ। আজি কৰিশ্মা নাথে বাৰু কিবা এটা ভুল কৰিছে, সেই ভুলখিনি যিসকল ছিনিয়ৰে দেখিছে যে কৰিশ্মা নাথ নামৰ ছোৱালীজনীয়ে নাগৰা নাম পৰিৱেশনত এইখিনি ভুল কৰিছে, আপোনালোকে ভুলখিনি দেখুৱাই দিয়ক। কিন্তু কিছুমানে কৈ আছে অমুক ব্যৱস্থা ল'ব, কিছুমানে কৈ আছে যে ছোৱালীজনীক তাৰমানে কেনেকুৱা ক্ষমা খুজিব লাগে। আৰে ভাই, ছোৱালীজনী জাষ্ট উঠিছে মাত্ৰ, তাইতো কোনো বেয়া কাম কৰি পেলাই উঠা নাই, তাইতো কোনো অৰ্ধনগ্ন নিজৰ শৰীৰ দেখাই পেলাই আমাৰ ওচৰততো ভিউজ ল'ব খোজা নাই। এজনী ধুনীয়া ছোৱালী যিটো মনৰ ফালৰ পৰা ধুনীয়া, যিটো অসমীয়া কালচাৰটো তাইৰ ড্ৰেছত ফুটি উঠিছে, কাৰণ আমাৰ অসমীয়া মহিলা নাৰীৰ এটা ভাৰতবৰ্ষত নাম আছে, ঠিক আছে। আৰু এগৰাকী নাৰী হ'লে নহ'ব, সেই নাৰী সুলভ গুণখিনিও থাকিব লাগিব, কাৰণ নাৰীক আমি মা দুৰ্গা হিচাপে আখ্যা দিওঁ, দেৱীৰ লগত আমি তুলনা কৰোঁ। কিন্তু তেনেকুৱা পৰিপ্ৰেক্ষিতত কিছুমানে ইনষ্টাগ্ৰাম ৰীলছত অৰ্ধনগ্ন কাপোৰ পিন্ধি পেলায়, ঠিক আছে, কাপোৰ পিন্ধি পেলাই আমাৰ ছ'চাইটিখন বেয়াভাৱে প্ৰভাৱ কৰি আছে। আৰু ইফালে কৰিশ্মা নাথে ইমান ধুনীয়া অসমীয়া ড্ৰেছ আপ কৰি পেলাই, অসমীয়া ড্ৰেছ আপ কৰি পেলাই ইমান ধুনীয়াকৈ পৰিৱেশন কৰি আছে, তাত যদি তাইৰ কিবা ভুল হৈছে, আৰু যিসকল ছিনিয়ৰ, যদি ছিনিয়ৰে যদি ভুলখিনি দেখুৱাই নিদিয়ে, তেতিয়াহ'লে দেখুৱাব কোনে? আপোনালোকে ধুনীয়া কৰি তাইক কি দোষখিনি দেখুৱাই দিয়ক যে আপুনি ক্ষমা খুজিব লাগে, অমুকত এজাৰ দিলোঁ, তমুকত এজাৰ দিছোঁ। এজনী ফুলকমলীয়া ছোৱালী জাষ্ট উঠিছে, তাই অসমীয়া যে কালচাৰটো ভাল পাইছে, আজিৰ দিনৰ ছোৱালী হয়, কাৰণ আজিৰ দিনত মই লিখি দিব পাৰোঁ 100%ৰ ভিতৰত 90%ৰ কোনটো ৱেষ্টাৰ্ণ কালচাৰটো আনি আছে, চাওক আপুনি। গতিকে তেনেকুৱা এটা পৰিপ্ৰেক্ষিতত এগৰাকী ছোৱালী আগবাঢ়ি গৈছে, তাৰ কিবা ভুল হ'ব পাৰে, ভুলখিনি আপোনালোকে দেখুৱাই দিয়ক। কিন্তু ক'ৰবাত এজাহাত দিলোঁ, ক'ৰবাত এই কি বুলি কয় হেৰি কৰিলোঁ, এই কি বুলি কয় ক্ষমা খুজিব লাগে, এনেকুৱা কৰিলে তাই বহুতখিনি ডিপ্ৰেশ্যনত যাব পাৰে। গতিকে আমাৰ সেইটো কৰ্তব্য, কাৰণ আপোনালোকে চাওকচোন আজিৰ তাৰিখত চাওক, তাইৰ বয়সৰ কোনজনী ছোৱালীয়ে এনেকুৱা ধৰণৰ কালচাৰ এটা বাছি লৈছে, যিটো কালচাৰ বৰ্তমান নিউ জেনেৰেশ্যনে আমি কেৱল নাগৰা নাম বুলি জানোহে, কিন্তু নাগৰা নাম একচুৱেলি কি হয়, কি নাগৰা নাম, সেইটো আমি কেতিয়া চাৰ্চ কৰিম, তেতিয়া যেতিয়া আমি নাগৰা নামৰ প্ৰতি আকৃষ্ট হ'ম, যিটো এতিয়া
কি বলে করিশ্মা নাথে করে আছে আগুয়াই লো যাবর কারণে চেষ্টা করে আছে এজনে সর ছালী কিনা ভুল হয়ে যাব পড়ে আপনাদের সেইখিন ক্ষমা করো আর বহুতে ট্রোল দিয়ে আছে মানে ফেসবুকতো দেখি আছো ট্রোল দিয়ে আছে আর যখন ট্রোল দিয়ে আছে যা দর্শকে ট্রোল দিয়ে আছে আপনার মানে এটা কথা কোয়েশন করো হ্যাঁ সেইবিলাক যে অর্ধনগ্ন কাপুর পিন্ধে ইনস্টাগ্রাম রিলস মিলিয়ন মিলিয়ন যে তাতে যে এই লাইক বিলাক যে বটনত যে লাইক বিলাক যে টিপি রাখে ও সেইবিলাক ভিডিও ভাল এজনী ছালী নাগাৰা নাম নাথা তার দৃষ্টিভঙ্গিত আগুয়াই লো যায় আছে কিনা ভুল হবো মানে বারম্বার কোথাও মো ইমান নজানো কিনা ভুল হবো পড়ে এই ভুলখিন আপনাদের গঠনমূলক সমালোচনা করে পেলায় তখন দেখাই দিয়ক যদি এনেক যদি আপনাদের ট্রোল দি থাকে কোনোবাই কোথাও এজা হাত দিয়ে কোনোবাই কোথাও ক্ষমা বিচার কথা কয় এনেকা কথা কই দিলে এজনী ছালী আগবাড়ি আছে তো সেইজনী ছালীও এই মানে মরহি যাব ঠিক আছে গতি এনেকা কাম নকরিব আমি তাই উৎসাহ দিব লাগে আমার অসমীয়া কালচারটো আজি নবপ্রজন্ম হয়ে পেলায় যে তাই কিনা একটা আগুয়াই নিয়ার কারণে চেষ্টা করেছে তার কারণে মূর ফালের পর তাই যথেষ্টখানি সেলুট জানাইছো আর তুমি বহুদূর আগুয়াই যা আর যিনি ভুল তোমার গঠনমূলকভাবে তোমার সিনিয়রে দেখাই দিয়ে সেইখিন বস্তু তুমি রেক্টিফাই করবা বলে মূর ফালের পর আশা থাকলে ময়ও এজন নাগরিক মো নাগরা নামের প্রতি একু নজানো মানে এজন নাগরিক হিসাবে যিখিন বস্তু মানে দেখি আইসো বাপরে বাপ চারিওপিনে করিশ্মা নাথ ট্রোল নাগরা নামক বিকৃতি করেছে কিবা করেছে আরে কিবা বিকৃতি করেছে ভুল হবো পড়ে সর ছালী এজনী গতি তাইক আপনাদের দেখাই দিও কিন্তু ইমান ডিমোটিভেট নকরিব বেয়া কথা এই গতি ধন্যবাদ মানে মূল মন্তব্যখিনে মানে মূল অপিনিয়ন দিছো কারণ ভারতবর্ষ এখন গণতান্ত্রিক দেশ ইয়াত সকলোরে অধিকার আছে নিজের অপিনিয়ন খিনি ব্যক্ত করা মানে নিজের দর্শক হিসাবে করিশ্মা নাথ দর্শক হিসাবে মূল অপিনিয়ন খিনিয়ে মানে প্রকাশ করলো না জানো মানে কিমান শুদ্ধ কইছো বা মানে কিমান ভুল কইছো কিবা ভুল হলে ক্ষমা করে দিব বলে আশা থাকলে ধন্যবাদ জয় অসম।